এইবিলাক আমাৰ সব পেণ্ডলৰ লেবাৰ হয়, কাম কৰা মানুহ সব যিমান আছে সব এইটো হৈছে কুইচা মুৰ্গী, এইটো আৰু মাজৰটো এইবিলাকটো আমাৰ হেড চৰ্দাৰ, আৰু এইবিলাক সব লেবাৰ, এইবিলাক কাম কৰা লেবাৰ এইবিলাক। এই এটা আছে, সেইটো আমাৰ গাঁৱলীয়া বুঢ়া, সেইটো মেনেজাৰ হয় আমাৰ, আমাৰ গাঁৱৰ মেনেজাৰ, আৰু এইটো আমাৰ চগলাৰ মিস্ত্ৰী হয় এইটো, এইটো চাইছে না, এইটো লেবেল তামাম।